নমস্কাৰ, জীৱনৰেখা চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টিত 13 এপ্ৰিলৰ পৰা সূৰ্য উচ্চ হ'ব আৰু ইয়াৰ উচ্চ প্ৰভাৱত 5টা ৰাশিৰ ভাগ্য কিদৰে প্ৰভাৱ পৰিব তাৰ বিষয়ে মই ভিডিঅ'টিত আলোচনা কৰিম। ভিডিঅ'টি ভাল পালে লাইক কৰিব, এনে ভিডিঅ' চাবলৈ হ'লে আৰু পাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা সেই বেল আইকনটো টিপি দিব। তেনে আহোঁ এটা ভিডিঅ'টোৰ মাজলৈ। এইখিনিতে মই কৈ থওঁ, 13 এপ্ৰিল 8:40 সন্ধ্যা সূৰ্য উচ্চ হ'ব, কিন্তু এই ৰাশি পৰিৱৰ্তনৰ 5 দিনৰ আগতেই, মানে আগৰে পৰাই অলপ অলপকৈ প্ৰভাৱ পৰিবলৈ ধৰে। অৰ্থাৎ 5 দিনৰ আগত, মানে 8 তাৰিখৰ পৰাই আৰম্ভ হ'ব আৰু 13 তাৰিখৰ পৰা 10 দিন একেৰাহে উচ্চত ৰ'ব। কোনো ৰাশিৰ ওপৰত যি কষ্ট দিছিল, সেই ৰাশিক এই কষ্টখিনি লাহে লাহে আঁতৰিবলৈ ধৰিব সেই 5 দিনৰ আগৰে পৰাই। এই 10 দিনত আপোনালোকৰ বহুত শুভ আৰু লাভদায়ক সময় হ'ব, কিন্তু এইটো তেতিয়াহে সম্ভৱ হৈ উঠিব যদি আপোনাৰ জন্মকুণ্ডলী সূৰ্য উচ্চত থাকে। যদি নিজ হৈ থাকে, আকৌ এতিয়া উচ্চ হৈছে, তেতিয়াও আপোনাৰ 50%হে হ'ব। যদি উচ্চত আছিল জন্মকুণ্ডলীত, তেন্তে আপুনি ৰজা হ'ব। বাৰু যে কি নহওক, এতিয়া আহোঁ সেই ভাগ্যশালী ৰাশিকেইটালৈ। প্ৰথমে কওঁ মেষ ৰাশি। মেষ ৰাশি ব্যক্তিসকলৰ নিজৰ ৰাশিতে উচ্চ হ'ব। কাৰকো হয়, কাৰক স্থানৰ সূৰ্য উচ্চ হোৱা বহুত ভাগ্যশালী হয়। বুদ্ধিৰো স্বামী হয় আৰু সন্তানৰ স্বামী হয়, গতিকে সন্তানৰ মাধ্যমেদিও বহুত ভাগ্যশালী হয়। সন্তানৰ যদি মেষ ৰাশি হয়, পিতৃ ভাগ্য উদয় হয়, হাতলৈ অৰ্থ আহে, মানে টকা পইচা আহে, লগতে মান সন্মানো বহু গুণে পায়। নিজৰ যদি মেষ ৰাশি, তেতিয়াও বহুত বেছি লাভ পাব, ইয়াত লাভ আপুনি ল'ব পাৰে। দ্বিতীয়তে কুম্ভ ৰাশি। কুম্ভ ৰাশি ব্যক্তিসকলৰো ৰাজযোগ মিলিছে, পত্নীৰ মাধ্যমেদি বেছি লাভদায়ক ফল পাব। এই সময়খিনি আপোনাৰ কাৰণে খুব ভাল সময়। আকৌ হৈছে বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশি ব্যক্তিসকলৰ কাৰণে খুব শুভ সময়। বৃশ্চিক ৰাশি কেৰিয়াৰৰ স্বামী উচ্চ হ'ব, গতিকে ইয়াৰ লাভ আপুনি ল'ব পাৰে। সকলো কৰ্মতেই লাভ পাব, গতিকে আপুনি এই সময় লাভ আপুনি ল'ব পাৰে। ইয়াৰ পাছৰ ৰাশিটো হৈছে তুলা ৰাশি। তুলা ৰাশি ব্যক্তিসকলক লাভৰ স্বামী উচ্চ হ'ব, কোনো সপ্তমত, তাকো সপ্তম স্থানত, গতিকে সপ্তমত যদি যিকোনো ব্যৱসায় কৰা, সপ্তমত থকাৰ কাৰণে যিকোনো ব্যৱসায় কৰে বা ব্যৱসায় কৰাসকলৰ কাৰণে বহুতো লাভৰ সময়। যিকোনো ব্যৱসায় কাৰণে লাভ হ'ব, সৰু হওক বা ডাঙৰে হওক, হাতলৈ টকা আহিব। আৰু এটা ৰাশি হৈছে কৰ্কট ৰাশি। কৰ্কট ৰাশি ব্যক্তিসকলৰ ধন ভাৱৰ স্বামী হয় আৰু উচ্চ হৈ কৰ্মস্থানত নিজৰ দিশত, দক্ষিণ দিশত কাৰক স্থানত বহুতো শক্তিশালী হৈ বহি আছে, গতিকে ৰাজযোগটো হ'বই, যিকোনো কৰ্মতে লাভ কৰিব পাৰিব, হাতলৈ ধন আহিব। গতিকে কৰ্কট ৰাশি, তুলা ৰাশি, বৃশ্চিক ৰাশি আৰু মেঘ ৰাশিসকলৰ কাৰণে এইকেইটা দিন বহুতো শুভ আৰু লাভদায়ক ফল। গতিকে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই যদি ভাল লাগিছে, তেতিয়া এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আকৌ এনে ভিডিঅ' পাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা সেই বেল আইকনটো টিপি দিব। গতিকে এনে ভিডিঅ'ৰ যোগেদি মই আকৌ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।